এখনি সাগৰ নীলাভ চাদৰৰ ভাঁজত তুমি এসাগৰ ফেনিল ঢৌৰ উটি ভাহি যোৱা স্মৃতিবোৰত তুমি চাগৈ নাথাকিলাহেঁতেন যদিহে বুজাব জানিলাহেঁতেন তুমি সংগোপনে অহাৰ উপস্থিতিৰ উমান দিবলৈ য'ত থাকিলেহেঁতেন হয়তো তুমি ভবাৰ দৰে শিক্ষা জীৱনৰ প্ৰমাণ পত্ৰখনেৰে নহয় সাহসিকতাৰ চিনাকিৰেহে মানুহৰ চিনাকিৰেহে কাৰণ তুমি ভবাৰ দৰে মই কাহানিও ভবা নাই সেই সন্মানীয় পত্ৰখনৰ কথা যিখনৰ এতিয়া আৰু কোনো দাম দৰ নাই আৰু প্ৰয়োজনো নাই জীৱনৰ খলাবমা বাটবোৰত যেতিয়াই উজুটি খাই পিছলৈ ঘূৰি চাম মই কি ভাবোঁ জানানে সঁচাকৈ মই কোৱাৰ দৰে তুমি বাৰু ভাবিছিলা নেকি কিয় জানো ক'ব নোৱাৰো নিজকে বহুবাৰ দুখ দি চাইছো কিন্তু কতা মোৰ নিজৰ একো দুখেইতো কাহানিও বিচাৰি নাই পোৱা অথচ এনেহেন লাগে যেন সদায় চিনাকি যেন লগা খোজকাঢ়ি যোৱা বাটটো এটি উখুৰা মুখুৰা অতি কষ্টেৰে খুপি খুপি গৈ থকা অচিনাকি বাট যিটো বাট যেন সদায় ঢাকি ৰাখে বুজি পোৱা নোপোৱাৰ ভাৱনাৰ এখনি ঘন কুঁৱলীৰ বগা আচ্ছাদনেৰে ঢাকি ৰখা ঠিক যেন এখনি সাগৰ নীলাভ ফেনিল চাদৰৰ ঢৌৰ দৰে ৰহস্যময় ধন্যবাদ।